নমস্কাৰ মোৰ মৰমৰ ভাই ভণ্টিসকল, তোমালোকৰ কি খবৰ? নিশ্চয় তলৰ কমেণ্টছত এটা কমেণ্ট কৰি জনাবলৈ নাপাহৰিবা। তোমালোক সকলোকে স্বাগতম জনাইছোঁ টু দি অসম লাইনাৰ এটা নতুন ভিডিঅ'লৈ। আৰু আজি তোমালোকৰ কাৰণে উপস্থাপন কৰিছোঁ উদ্যোগী সংহাল লেচনটোৰ প্ৰশ্ন উত্তৰখিনি। ভিডিঅ'টো তোমালোকৰ কাৰণে বহুত বেছি গুৰুত্বপূৰ্ণ হয়, গতিকে এটাই অনুৰোধ কৰিছোঁ তোমালোকক যে ভিডিঅ'টো তোমালোকে সম্পূৰ্ণৰূপে চাই থাকিবা, তেতিয়া তোমালোকে ভালদৰে গম পাবা বা বুজি পাবা। এতিয়া প্ৰথমতে কি লিখা আছে, তোমালোকৰ ভাৱ বিষয় বুলি লিখা আছে। আৰু এক নম্বৰৰ ক প্ৰশ্নটো কৈছে, দশম শ্ৰেণীৰ শ্ৰেণীকোঠাত সোমোৱা শ্ৰেণী শিক্ষকগৰাকীৰ নাম কি? ইয়াৰ উত্তৰ হ'ব, দশম শ্ৰেণীৰ শ্ৰেণীকোঠাত সোমোৱা শিক্ষকগৰাকীৰ নাম প্ৰকাশ গোস্বামী। খ নম্বৰৰ প্ৰশ্নটো কৈছে, শ্ৰেণী শিক্ষকগৰাকীয়ে আলোচনা কৰিবলৈ লোৱা নতুন বিষয়টো কি আছিল? ইয়াৰ উত্তৰ হ'ব, শ্ৰেণী শিক্ষকগৰাকীয়ে আলোচনা কৰিবলৈ লোৱা নতুন বিষয়টো আছিল এজন ব্যক্তিয়ে কেনেকৈনো নিজকে এজন উদ্যোগী ব্যক্তি হিচাপে গঢ়ি তুলিব পাৰে। গ নম্বৰৰ প্ৰশ্নটো কৈছে, এজন উদ্যোগী আৰু কৰ্মহীন নিবনুৱাৰ মাজত থকা ক্ষুদ্ৰ ব্যৱধান কি? ইয়াৰ উত্তৰ হ'ব, এজন উদ্যোগী আৰু কৰ্মহীন নিবনুৱাৰ মাজত থকা ক্ষুদ্ৰ ব্যৱধান হৈছে এলা। ঘ নম্বৰৰ প্ৰশ্নটো কৈছে, এজন সফল উদ্যোগী হ'বলৈ কি কি গুণৰ প্ৰয়োজন? উত্তৰ হ'ব, এজন সফল উদ্যোগী হ'বলৈ ধৈৰ্য, একাগ্ৰতা, নিয়মানুৱৰ্তিতা, সময়ানুৱৰ্তিতা, আত্মবিশ্বাস আৰু হাৰ নমনা মনোবৃত্তি। 19 নম্বৰৰ প্ৰশ্নটো কৈছে, কোকা কোলা কোম্পানীৰ বিজ্ঞাপনটোত কোৱা কথাটো কি? ইয়াৰ উত্তৰ হ'ব, কোকা কোলা কোম্পানীৰ বিজ্ঞাপনটোত কোৱা কথাটো হৈছে, ইট ক্ৰিকেট, স্লিপ ক্ৰিকেট, ড্ৰিম ক্ৰিকেট, ড্ৰিংক ক্ৰিকেট। প্ৰথম ছ প্ৰশ্নটো কৈছে, নাৰায়ণ মূৰ্তি কোন? ইয়াৰ উত্তৰ হ'ব, ইনফ'চিছ কোম্পানীৰ প্ৰতিষ্ঠাপক নাৰায়ণ মূৰ্তি। দ্বিতীয় ছ প্ৰশ্নটো কৈছে, বিজিতে ছাৰক উদ্যোগী সম্পৰ্কে কি কৈছিল? ইয়াৰ উত্তৰটো হ'ব, বিজিতে ছাৰক উদ্যোগী সম্পৰ্কে কৈছিল, উদ্যোগীসকল হ'ল এনে ব্যক্তি যিয়ে নিজে ব্যৱসায় বা উদ্যোগ আৰম্ভ কৰি কোনো বস্তু বা সেৱা বিক্ৰী কৰি নিজৰ জীৱিকা উলিওৱাৰ লগতে আনকো কৰ্মসংস্থান দিবলৈ সক্ষম হয়। বগীয়া জ প্ৰশ্নটো কৈছে, প্ৰথম অৱস্থাত উদ্যোগীয়ে কি কৰিবলৈ সাজু থাকিব লাগিব? ইয়াৰ উত্তৰটো হৈছে, প্ৰথম অৱস্থাত এজন উদ্যোগীয়ে জোতা চিলাইৰ পৰা চণ্ডীপাত সকলো কৰিবলৈ সাজু থাকিব লাগিব। জ প্ৰশ্নটো কৈছে, টমাছ আলভা এডিছনে ইলেক্ট্ৰনিক বাল্ব তৈয়াৰ কৰাৰ বাবে বাৰে বাৰে বিফল হৈ কি কৈছিল? ইয়াৰ উত্তৰ হ'ব, টমাছ আলভা এডিছনে ইলেক্ট্ৰনিক বাল্ব তৈয়াৰ কৰাত বাৰে বাৰে বিফল হৈ কৈছিল, মই বিফল হোৱা নাই, মাত্ৰ বুজিলোঁ যে 10,000 ধৰণে ই কাম নকৰে। গতিকেলৈ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইকেইটা আছিল তোমালোকৰ পাঠটোত থকা 1 নম্বৰীয়াৰ প্ৰশ্ন উত্তৰখিনি। গতিকেলৈ এতিয়া চাই লওঁ অহা 2 নম্বৰত থকা প্ৰশ্নৰ উত্তৰখিনি। 2 নম্বৰ প্ৰশ্নটো কৈছে, চমুকৈ বুজাই লিখা। ক নম্বৰৰ প্ৰশ্নটো কৈছে, উদ্যোগী পুৰুষ সিংহৰ সমান এলেহুৱা কাপুৰুষৰ নিচান শিক্ষকগৰাকীয়ে কিয় এইদৰে ক'লে বুজাই লিখা? ইয়াৰ উত্তৰ হ'ব, উদ্যোগী পুৰুষ সিংহৰ সমান এলেহুৱা কাপুৰুষৰ নিচান শিক্ষকগৰাকীয়ে উক্ত কথাটো সিংহ আৰু কাপুৰুষৰ উপনাম ব্যৱহাৰ কৰি এজন উদ্যোগী বা কঠোৰ পৰিশ্ৰমী মানুহৰ আচৰণ আৰু এজন এলেহুৱা বা অপ্ৰেৰণাহীন মানুহৰ আচৰণৰ মাজত তুলনা কৰিছে। প্ৰথম অংশত কৈছে যে কঠোৰ পৰিশ্ৰম আৰু ৰিস্ক ল'বলৈ ইচ্ছুক উদ্যোগী মানুহ এজন সিংহৰ দৰে শক্তি আৰু সাহসীৰ বাবে পৰিচিত, শক্তিশালী আৰু সাহসী প্ৰাণী। এই তুলনাই বুজাইছে যে উদ্যোগী মানুহজনো নিজৰ ধৰণেৰে শক্তিশালী আৰু সাহসী, নিজৰ দৃঢ়তা আৰু প্ৰচেষ্টাৰ জৰিয়তে মহান কাম সাধন কৰিবলৈ সক্ষম। দ্বিতীয় অংশত কৈছে যে প্ৰেৰণাহীন আৰু কঠোৰ পৰিশ্ৰম নকৰা এলেহুৱা মানুহ এজন কাপুৰুষৰ চিন। এই তুলনাৰ অৰ্থ হ'ল এলেহুৱা মানুহজন দুৰ্বল আৰু ভয়ংকৰ আৰু প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলৈ বা বিপদ ল'বলৈ ইচ্ছুক নহয়। ইয়াৰ পৰা ক'ব পাৰি যে এলা কেৱল শাৰীৰিক নিষ্ক্ৰিয়তাৰ বিষয় নহয়, সাহস আৰু দৃঢ়তাৰ অভাৱো। খ নম্বৰৰ প্ৰশ্নটো চোৱা তোমালোকে, খ নম্বৰ প্ৰশ্নটো কৈছে, সফল উদ্যোগী হ'বলৈ কিয় কঠিন? ইয়াৰ উত্তৰটো হ'ব, সফল উদ্যোগী হ'বলৈ কঠিন কাৰণ এজন সফল উদ্যোগী হ'বৰ বাবে লাগিব ধৈৰ্য, একাগ্ৰতা, নিয়মানুৱৰ্তিতা, সময়ানুৱৰ্তিতা, আত্মবিশ্বাস আৰু হাৰ নমনা মনোবৃত্তি। সকলোৰে এই গুণবোৰ নাথাকে, সেইবাবে সফল উদ্যোগী হোৱাটো টান বা কঠিন। তাৰ পাছৰ গ নম্বৰ প্ৰশ্নটো চোৱা, এজন উদ্যোগী হ'বলৈ যোৱাটো চাইকেল চলাবলৈ শিকাৰ দৰে একক প্ৰচেষ্টাৰে কাম কৰা কাম বুলি শিক্ষকগৰাকীয়ে কিয় কৈছে বুজাই লিখা? ইয়াৰ উত্তৰ হ'ব, শিক্ষকে চাইকেল চলাবলৈ শিকা উদাহৰণ ব্যৱহাৰ কৰি উদ্যোগী হ'বলৈ অব্যৱসায়
আৰু স্থিতিপতকতাৰ প্ৰয়োজন বুলি ধাৰণাটো প্ৰকাশ কৰে। চাইকেল চলাবলৈ শিকিবলৈ যেনেকৈ অভ্যাস, ধৈৰ্য আৰু তললৈ পৰি যোৱা আশংকাৰ সন্মুখীন হ'বলৈ ইচ্ছাৰ প্ৰয়োজন হয়, উদ্যোগীকৰণৰ ক্ষেত্ৰতো বিপদ লোৱা আৰু বিফলতাৰ সন্মুখীন হোৱাটো জড়িত হৈ থাকে। শিক্ষকে কয় যে চাইকেল চলাবলৈ শিকিবলৈ চেষ্টা কৰা বহু লোকে বিপৰ্যয়ৰ সন্মুখীন হয় আৰু আনকি নিজকে আঘাত কৰিব পাৰে, কিন্তু যিসকলে সফল হ'বলৈ দৃঢ় প্ৰতিজ্ঞ তেওঁলোকে চেষ্টা কৰি থাকিব আৰু শেষত সেই দক্ষতা আয়ত্ত কৰিব। একেদৰে উদ্যোগী হোৱাৰ বাবে ৰিস্ক লোৱা আৰু প্ৰত্যাহ্বানৰ সন্মুখীন হোৱাটো জড়িত হৈ থাকে, আৰু যিসকলে বিফলতাৰ সন্মুখীন হৈও অটল থাকিবলৈ ইচ্ছুক তেওঁলোকে অৱশেষত সফলতাৰ লাভ কৰিব। শিক্ষকে ইংগিত দিছে যে চাইকেল চলোৱাৰ দৰেই উদ্যোগো হোৱাটো শিক্ষণ বৃদ্ধি অভিযোজনৰ এক অবিৰত প্ৰক্ৰিয়া আৰু বাধাসমূহ অতিক্ৰম কৰি নিজৰ লক্ষ্যত উপনীত হ'বলৈ অধ্যসায় অতি প্ৰয়োজনীয়। তোমালোকে ভালদৰে যদি মন কৰা, এই প্ৰশ্নটোৰ যিটো উত্তৰ আছে তাতে কিছুমান শব্দ আছে, দুটা শব্দ আছে, সেই শব্দ দুটাৰ ব্ৰেকেটত মই কিছুমান শব্দ লিখি দিছোঁ। চ' তোমালোকে প্ৰথমতে যিটো তোমালোকৰ প্ৰথম লাইনৰ তলত যিটো ছেকেণ্ড লাইন আছে তাতে তোমালোকে এটা দেখিবলৈ পাইছা শব্দ, যিটো হৈছে অধবসায়। যিটো শব্দ আছে এই শব্দটোৰ অৰ্থৰ কি হয় তাক তোমালোকক বুজাবৰ কাৰণে মই ব্ৰেকেটত লিখি দিছোঁ যে অধবসায় মানে কি হয়। চ' তোমালোকে ভালদৰে মন কৰা, অধবসায় পাছত দিয়া হৈছে যে অৰ্থটো, অধবসায় অৰ্থ হ'ল বাধা আৰু প্ৰত্যাহ্বানৰ মাজতো কোনো লক্ষ্য পিছত লগাত অটল আৰু অটল হৈ থকা। নিশ্চয় বুজি পাইছা বুলি আশা কৰিছোঁ। তাৰপাছত তোমালোকে ছেকেণ্ডত যিটো আছে স্থিতি স্থাপকতাৰ, এই যিটো প্ৰশ্নৰ যিটো শব্দটোৰ অৰ্থৰ হয় এইটো বেকেটত দিছোঁ তোমালোকে চোৱা। স্থিতি স্থাপকতাৰ মানে মানসিক চাপ, প্ৰতিকূলতা বা কষ্টৰ সন্মুখীন হৈও সুস্থ হৈ উঠা আৰু খাপ খুৱাব পৰা ক্ষমতা। চ' এই দুটাৰ মিনিং তোমালোকে যিটো বেকেটত লিখিছোঁ সেইকেইটা তোমালোকে লিখিব নালাগে, জাষ্ট তোমালোকে যাতে বুজি পোৱা সেইটো কাৰণে মই ইয়াত বেকেটত লিখি দিছোঁ। এতিয়া আনচাৰ লিখোঁতে তোমালোকে ডাইৰেক্ট লিখি দি দিবা অধবসায় বুলি। চ' এতিয়া নেক্সট প্ৰশ্নলৈ যাওঁ। নেক্সট প্ৰশ্নকেইটা আমি চাওঁ। ঘ নম্বৰ প্ৰশ্নটো কৈছে যে উদ্যোগী কোনসকল ব্যক্তিক কোৱা হয় বুজাই লিখা। ইয়াৰ উত্তৰ হ'ব নিজৰ ইচ্ছামতে নিজৰ সময়সূচী ঠিক কৰি নিজৰ উদ্ভাৱনা আৰু কৰ্মৰ শক্তিয়ে নিজকে প্ৰতিষ্ঠা কৰা প্ৰতিজন ব্যক্তিয়ে একো একোজন উদ্যোগী। নিজৰ ইচ্ছামতে নিজৰ সময়সূচী নিৰ্ধাৰণ কৰা মানে আপুনি কেতিয়া কাম কৰিব বিচাৰে আৰু কেতিয়া কাম কৰিব নিবিচাৰে সেইটো নিৰ্ণয় কৰা। কোনো কঠোৰ সময়সূচী বা ৰুটিনৰ সৈতে বান্ধ খাই থকাতকৈ প্ৰয়োজনীয় আৰু পচন্দ অনুসৰি এটা সময়সূচী সৃষ্টি কৰা, নমনীয়তা অৱলম্বন কৰা, কাৰ্যালয়ৰ সময় বা কঠিন সময়সূচীৰ দৰে বাহ্যিক কাৰকৰ দ্বাৰা বাধাগ্ৰস্ত হোৱাতকৈ আপোনাৰ সময় নিয়ন্ত্ৰণ লোৱা আৰু ইয়াৰ সৰ্বোত্তম ব্যৱহাৰ কৰা। তিনি নম্বৰৰ প্ৰশ্নটো কৈছে ইনফোচিছ কোম্পানীৰ প্ৰতিষ্ঠাপক কোন, তেওঁ ভাৰতবৰ্ষৰ তথা বিশ্বৰ এজন সফল উদ্যোগী হোৱা আৰু কাহিনীটো বৰ্ণনা কৰা। ইয়াৰ উত্তৰ হ'ব ইনফোচিছ কোম্পানীৰ প্ৰতিষ্ঠাপক নাৰায়ণ মূৰ্তি। কৰ্ণাটকৰ এখন নিম্ন মধ্যবিত্ত পৰিয়ালত জন্মগ্ৰহণ হৈছিল। তেখেতৰ সৰুৰে পৰা উদ্যোগী হোৱাৰ প্ৰবল ইচ্ছা আছিল। অভিযান্ত্ৰিক শিক্ষা সমাপ্ত কৰি কিছুদিন চাকৰি কৰাৰ পাছতেই তেওঁ চাকৰি ত্যাগ কৰি সফৰনিকচ নামৰ এটা কোম্পানী প্ৰতিষ্ঠা কৰে। যদিও প্ৰতিষ্ঠা হোৱাৰ ডেৰ বছৰৰ পিছত দেউলীয়া হৈ বন্ধ হৈ পৰে। তাৰপিছত নাৰায়ণ মূৰ্তিয়ে পুনৰ চাকৰিত যোগদান কৰে, যদিও অৱশেষত চাকৰি এৰি কিছু বন্ধুৰ সৈতে ইনফোচিছ কোম্পানী আৰম্ভ কৰে। প্ৰথম অৱস্থাত বহু বাধাৰ সন্মুখীন হোৱা কোম্পানীটো আৰম্ভ কৰিবলৈ 10,000 টকাৰ নিজৰ সাঁচতীয়া ধনৰ পৰা পত্নীয়ে আগবঢ়ায়। কিন্তু 90ৰ দশকত যেতিয়া তেতিয়াৰ বিত্তমন্ত্ৰীয়ে ভাৰতীয় অৰ্থনীতি মুকলি কৰি দিছিল তেতিয়া ইনফোচিছৰ হাতত আছিল অন্তহীন সুযোগ আৰু সুবিধা, আৰু সেই সুযোগ লৈ সময়ৰ লগে লগে নাৰায়ণ মূৰ্তি আৰু তেওঁ কোম্পানী অতি সফল হৈ উঠে আৰু পিছলৈ ঘূৰি চাব নালাগিল। আজি নাৰায়ণ মূৰ্তি বিশ্বৰ অন্যতম সফল আৰু সুপৰিচিত উদ্যোগী। তেওঁৰ কাহিনীয়ে বহু উচ্চাকাংক্ষী উদ্যোগীৰ বাবে প্ৰেৰণা হিচাপে কাম কৰে, যিয়ে দেখুৱাইছে যে কঠোৰ পৰিশ্ৰম, দৃঢ়তা আৰু সঠিক সুযোগৰ দ্বাৰা নম্ৰ আৰম্ভণিৰ পৰা আহিলেও সফলতা লাভ কৰিব পাৰি। গতিকেলৈ এয়া আছিল 3 নম্বৰৰ প্ৰশ্নটোৰ উত্তৰ। এতিয়া 4 নম্বৰ যিটো প্ৰশ্ন আছে তাৰ উত্তৰটো চাওঁ আহা।
4 নম্বৰৰ প্ৰশ্নটো কৈছে, ছাৰ, এজন উদ্যোগী হ'বৰ বাবে শিক্ষাগত অৰ্হতা কেনেধৰণৰ হ'ব লাগিব? এইদৰে কোনে সুধিছিল? তাৰ উত্তৰত শিক্ষকে কি কৈছিল বুজাই লিখা। ইয়াৰ উত্তৰ হ'ব, ছাৰ, এজন উদ্যোগী হ'বৰ বাবে শিক্ষাগত অৰ্হতা কেনেধৰণৰ হ'ব লাগিব? এইদৰে প্ৰীতমে সুধিছিল। শিক্ষকে বুজাই দিলে যে যি ক্ষেত্ৰত উদ্যোগী হ'ব বিচাৰে তাৰ ওপৰত প্ৰয়োজনীয় শিক্ষাগত অৰ্হতা নিৰ্ভৰ কৰে। ধাবা বা গেলামালৰ দোকানৰ দৰে ব্যৱসায়ৰ বাবে বিশেষ শিক্ষাগত অৰ্হতা প্ৰয়োজন নাই, যদিও সফলতাৰ বাবে বুদ্ধিমত্তা আৰু সাধাৰণ জ্ঞানৰ প্ৰয়োজন। আনহাতে বিউটি পাৰ্লাৰ বা গাড়ী মেৰামতিৰ গেৰেজ বা মোবাইল ফোন বা টিভিৰ দোকানৰ দৰে ব্যৱসায়ৰ বাবে কামটোত প্ৰয়োজনীয় দক্ষতা আৰু বিশেষজ্ঞতা থকাটো সফলতাৰ বাবে অতি গুৰুত্বপূৰ্ণ। কেৱল আনৰ ওপৰত নিৰ্ভৰ কৰিলে এনে ব্যৱসায়ত সফলতাৰ নিশ্চয়তা দিব নোৱাৰি বুলিও শিক্ষকগৰাকীয়ে উল্লেখ কৰে। গতিকেলৈ এয়াই আছিল 4 নম্বৰ প্ৰশ্নটোৰ উত্তৰ। এতিয়া 5 নম্বৰ প্ৰশ্নটোলৈ আমি আগবাঢ়ো। 5 নম্বৰ প্ৰশ্নটো কৈছে, এজন উদ্যোগী হোৱা যিমান সহজ, সফল হোৱাটো কিন্তু সিমান সহজ নহয়। কথাকাৰ পাঠৰ আধাৰত বুজাই লিখা। উত্তৰ হ'ব, এজন উদ্যোগী হোৱা যিমান সহজ, সফল হোৱাটো কিন্তু সিমান সহজ নহয়। এই বক্তব্যৰ অৰ্থ হ'ল, যিকোনো ব্যক্তিয়ে উদ্যোগী হৈ নিজাকৈ ব্যৱসায় আৰম্ভ কৰিব পাৰে, যদিও এই ক্ষেত্ৰত সফলতা লাভ কৰিবলৈ বহুত কষ্ট, অধ্যৱসায় আৰু সহনশীলতা প্ৰয়োজন। এই কথাটো বুজাবলৈ চাইকেল চলাবলৈ শিকা উপমা ব্যৱহাৰ কৰা হৈছে, কিয়নো চাইকেল চলাবলৈ শিকিবলৈ যেনেকৈ অভ্যাস, ধৈৰ্য আৰু তললৈ পৰি যোৱা আশংকাৰ সন্মুখীন হ'বলৈ ইচ্ছাৰ প্ৰয়োজন হয়, একেদৰে উদ্যোগী হোৱাৰ বাবে ৰিস্ক লোৱা আৰু প্ৰত্যাহ্বানৰ সন্মুখীন হোৱাটো জড়িত হৈ থাকে। আৰু বিফলতাৰ সন্মুখত অধ্যৱসায় কৰিবলৈ ইচ্ছুকসকলে অৱশেষত সফল হ'ব। গতিকে উদ্যোগী হোৱাটো তুলনামূলকভাৱে সহজ হ'ব পাৰে, কিন্তু এই ক্ষেত্ৰত সফলতা লাভ কৰাটো এক কঠিন আৰু চলি থকা প্ৰক্ৰিয়া, যাৰ বাবে নিষ্ঠা আৰু কঠোৰ পৰিশ্ৰমৰ প্ৰয়োজন। গতিকে এয়া আছিল 5 নম্বৰ প্ৰশ্নটো। এতিয়া 6 নম্বৰ প্ৰশ্নটো চাওঁ। ভাৰতৰ সৰ্বোত্তকালৰ এজন সফল ব্যৱসায়ী ধীৰুভাই আম্বানীৰ হাতত মূলধনো নাছিল। ধীৰুভাই আম্বানীৰ হাতত মূলধন আৰু শিক্ষাগত অৰ্হতা নথকাকৈ কেনেকৈ এজন সফল উদ্যোগী হ'ব পাৰিছিল বৰ্ণনা কৰা। ইয়াৰ উত্তৰটো হ'ব যে, ভাৰতৰ অন্যতম সফল উদ্যোগী ধীৰুভাই আম্বানীয়ে উদ্যোগী হিচাপে যাত্ৰা আৰম্ভ কৰাৰ সময়ত বিশেষ মূলধন বা শিক্ষাগত অৰ্হতা নাছিল। মেট্ৰিক সম্পূৰ্ণ কৰি পেট্ৰল ডিপত তেল ভৰোৱা কাম কৰিছিল, য'ত তেওঁৰ কঠোৰ পৰিশ্ৰম আৰু নিষ্ঠাৰ বাবে ডিপো মেনেজাৰ পদলৈ পদোন্নতি লাভ কৰিছিল। অৱশ্যে উদ্যোগী হিচাপে নিজকে প্ৰতিষ্ঠা কৰা প্ৰবল ইচ্ছা আছিল, সেয়েহে চাকৰি এৰি নিজাকৈ ব্যৱসায় আৰম্ভ কৰাৰ সিদ্ধান্ত লয়। বেছি মূলধন নথকাৰ স্বত্বেও ধীৰুভাইয়ে ব্যৱসায়ৰ বাবে মানুহৰ পৰা টকা লৈ কাপোৰ বনাই ৰাইজৰ বাবে অধিক লাভ উপাৰ্জন কৰিছিল আৰু লাভৰ অংশীদাৰসকলৰ মাজত বিতৰণ কৰিছিল। ইয়াৰ ফলত তেওঁ মুম্বাইৰ 350 বৰ্গ ফুটৰ কোঠাত এটাৰ পৰা কাপোৰৰ ব্যৱসায় আৰম্ভ কৰাত সহায় কৰিছিল। মাত্ৰ 1খন টেবুল, 3খন চকী আৰু 1টা টেলিফোন। ধীৰুভাই আম্বানীৰ উদ্যোগী হিচাপে সফলতাৰ কাৰণ হ'ব পাৰে তেওঁ দৃঢ়তা, কঠোৰ পৰিশ্ৰম আৰু আনতকৈ ডাঙৰ, দ্ৰুত আৰু আগবাঢ়ি চিন্তা কৰা ক্ষমতা। তেওঁ বিশ্বাস কৰিছিল যে নতুন ধাৰণা বা চিন্তাৰ ওপৰত কাৰো একচটীয়া অধিকাৰ নাই, আৰু তেওঁ সদায় নিজৰ ব্যৱসায়ত নতুনত্ব আৰু উন্নতিৰ উপায় বিচাৰি আছিল। এই মানসিকতাৰ লগতে তেওঁৰ স্থিতিস্থাপকতা আৰু অধ্যৱসায় তেওঁৰ সন্মুখীন হোৱাৰ বাধাসমূহ অতিক্ৰম কৰাত সহায় কৰিছিল আৰু শেষত ভাৰতৰ সৰ্বকালৰ অন্যতম সফল উদ্যোগী হিচাপে পৰিগণিত হৈছিল। গতিকে এয়া আছিল 6 নম্বৰ প্ৰশ্ন উত্তৰ। 7 নম্বৰ প্ৰশ্নটো কৈছে, ছাত্ৰ ছাত্ৰীসকলক উদ্যোগী হিচাপে মানসিকভাৱে প্ৰস্তুত কৰি ৰাখিবলৈ কি কৰিব পৰা যায়। ইয়াৰ উত্তৰটো হৈছে, ছাত্ৰ ছাত্ৰীক উদ্যোগী হিচাপে মানসিকভাৱে প্ৰস্তুত কৰিবলৈ উদ্ভাৱন, সৃষ্টিশীলতা, সমস্যা সমাধানৰ মানসিকতা গঢ়ি তোলাটো গুৰুত্বপূৰ্ণ। ইয়াৰ এটা উপায় হ'ল ছাত্ৰ ছাত্ৰীসকলক ৰিস্ক ল'বলৈ, ভুল কৰিবলৈ আৰু বিফলতাৰ পৰা শিকিবলৈ উৎসাহিত কৰা। উদ্যোগীকৰণৰ লগত প্ৰত্যাহ্বান আৰু বাধাৰ সন্মুখীন হোৱাটো জড়িত হৈ থাকে আৰু এই পৰিস্থিতিসমূহ চম্ভালিবলৈ ছাত্ৰ ছাত্ৰীসকলে মানসিকভাৱে প্ৰস্তুত হোৱাটো প্ৰয়োজন। ইয়াৰ উপৰিও উদ্যোগীকৰণৰ ক্ষেত্ৰত অধ্যৱসায়, স্থিতিস্থাপকতা, কঠোৰ পৰিশ্ৰমৰ মূল্যৰ ওপৰত
গুরুত্ব আরোপ করাটো গুরুত্বপূর্ণ। ছাত্র ছাত্রী সকলে বুঝিব লাগিব যে এজন উদ্যোগী হিসাবে সফলতা লাভৰ বাবে অধ্যবসায় অভিযোজন ক্ষমতা আৰু বিফলতা আৰু বিপৰ্যয়ৰ পৰা শিকিবলৈ ইচ্ছাৰ প্ৰয়োজন। তেওঁলোকে এনে এক বুদ্ধিৰ মানসিকতা গঢ়ি তুলিব লাগিব যিয়ে তেওঁলোকক প্ৰত্যাহ্বানক আঁকোৱালি ল'বলৈ উৎসাহিত কৰে আৰু বিফলতা শিক্ষণ আৰু বৃদ্ধিৰ সুযোগ হিচাপে চাব। সামগ্ৰিকভাৱে ছাত্ৰ ছাত্ৰীসকলক উদ্যোগী হিচাপে মানসিকভাৱে প্ৰস্তুত কৰাৰ বাবে দক্ষতা বিকাশ উদ্ভাৱন আৰু স্থিতিস্থাপকতাৰ মানসিকতা গঢ়ি তোলা ব্যৱহাৰিক অভিজ্ঞতা আৰু শিক্ষণৰ সুযোগ প্ৰদান কৰাৰ আদি এক সামগ্ৰিক দৃষ্টিভংগীৰ প্ৰয়োজন। ইয়াতে সমাপ্ত হৈছে 7 নম্বৰ প্ৰশ্নটোৰ উত্তৰ। এতিয়া আহোঁ 8 নম্বৰ প্ৰশ্নখিনিলৈ। 8 নম্বৰ প্ৰশ্নটো কৈছে যে চমুটোকা লিখা। ইয়াত চমুটোকা হিচাপে দিছে টমাছ আলভা এডিছন, ৰাদাৰফৰ্ড, আলেকজাণ্ডাৰ গ্ৰাহাম বেল আদিকে ধৰি জুবিন গাৰ্গ, অংগৰাগ, পাপন মহন্ত। এতিয়া উত্তৰলৈ আমি আগবাঢ়ো। প্ৰথমতে আছে টমাছ আলভা এডিছন। টমাছ আলভা এডিছন আছিল এজন আমেৰিকান উদ্ভাৱক আৰু ব্যৱসায়ী যিয়ে আধুনিক জীৱনলৈ বহু গুৰুত্বপূৰ্ণ অৱদান আগবঢ়াইছিল। বৈদ্যুতিক লাইট বাল্ব আৰু ফনোগ্ৰাফ আৱিষ্কাৰৰ বাবে তেওঁ বেছিকৈ পৰিচিত যদিও তেওঁ আন বহুতো যন্ত্ৰ আৰু প্ৰযুক্তিও উদ্ভাৱন কৰিছিল যিয়ে আমাৰ পৃথিৱীত যথেষ্ট প্ৰভাৱ পেলাইছে। এডিছন আছিল এজন প্ৰচুৰ উদ্ভাৱক। তেওঁৰ সৃষ্টিৰ বাবে 1000ও অধিক পেটেণ্ট আছিল। তেওঁৰ ইতিহাসৰ অন্যতম প্ৰভাৱশালী উদ্ভাৱক হিচাপে স্মৰণ কৰা হয় আৰু তেওঁৰ কৰ্মই আজিও আমাৰ জীৱনত গঢ় দি আছে। তাৰ পাছত আছে ৰাদাৰফৰ্ড। ৰাদাৰফৰ্ড আছিল নিউজিলেণ্ডৰ এজন বিখ্যাত পদাৰ্থ বিজ্ঞানী। তেওঁ তেজস্ক্ৰিয় আধাজীৱনৰ ধাৰণাটো আৱিষ্কাৰ কৰিছিল যাৰ ফলত কোনো পদাৰ্থ ক্ষয় হ'বলৈ কিমান সময় লাগে সেই কথা বুজিবলৈ সহায় হয়। ৰাদাৰফৰ্ড পৰমাণৱিক তত্ত্ব প্ৰস্তাৱ কৰিছিল য'ত কোৱা হৈছে যে পৰমাণুৰ কেন্দ্ৰত এটা সৰু ঘন নিউক্লিয়াছ থাকে য'ত ধনাত্মক আধানুযুক্ত প্ৰটন থাকে। বিকিৰণৰ আৰু পৰমাণৱিক পদাৰ্থৰ বিজ্ঞানৰ ওপৰত তেওঁৰ গৱেষণাই বিজ্ঞানৰ ক্ষেত্ৰখনত যথেষ্ট প্ৰভাৱ পেলাইছিল যাৰ ফলত আজি আমি ব্যৱহাৰ কৰা বহু প্ৰযুক্তিৰ বিকাশ ঘটে। তাৰপাছত আছে আলেকজাণ্ডাৰ গ্ৰাহাম বেল। আলেকজাণ্ডাৰ গ্ৰাহাম বেল আছিল এজন বিখ্যাত উদ্ভাৱক আৰু বিজ্ঞানী যিয়ে টেলিফোন আৱিষ্কাৰ কৰাৰ কৃতিত্ব লাভ কৰে। 1847 চনত স্কটলেণ্ডত জন্মগ্ৰহণ কৰা তেখেতে পিছলৈ কানাডা আৰু তাৰ পিছত আমেৰিকালৈ গুচি যায়। বেলে বহব্দ আৰু যোগাযোগৰ প্ৰতি আগ্ৰহী আছিল আৰু এই ক্ষেত্ৰসমূহৰ সৈতে জড়িত বহুতো উদ্ভাৱনৰ কাম কৰিছিল। বেল টেলিফোন কোম্পানী প্ৰতিষ্ঠা কৰাৰ লগতে বিমান পৰিবহণৰ ক্ষেত্ৰখনলৈ গুৰুত্বপূৰ্ণ অৱদান আগবঢ়োৱাৰ বাবে তেওঁ পৰিচিত। বেলক সৰ্বকালৰ অন্যতম গুৰুত্বপূৰ্ণ উদ্ভাৱক হিচাপে গণ্য কৰা হয়। গতিকে এয়া আছিল চমুটোকা আলেকজাণ্ডাৰ গ্ৰাহাম বেলৰ। এতিয়া আছে চেষ্টাৰ কাৰ্লছন। চেষ্টাৰ কাৰ্লছন আছিল এজন আমেৰিকান উদ্ভাৱক যিয়ে ফটোকপিৰ আৱিষ্কাৰৰ সূচনা পৰাৰ প্ৰযুক্তি সৃষ্টি কৰিছিল। 1930 চনত তেওঁ এই ধাৰণাটো লৈছিল যদিও ইয়াক এটা কাম কৰাৰ যন্ত্ৰলৈ বিকশিত কৰাৰ ক্ষেত্ৰত বহু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল। কিন্তু তেওঁ অটল আছিল আৰু শেষত এটা কোম্পানীৰে অংশীদাৰিত্ব কৰিছিল যিয়ে তেওঁৰ উদ্ভাৱন বজাৰলৈ অনাত সহায় কৰিছিল। তেওঁৰ কামে নথিপত্ৰ কপি আৰু ছাপ কৰাৰ ক্ষেত্ৰত এক বৈপ্লৱিক পৰিৱৰ্তন আনিছিল যাৰ ফলত মানুহে গুৰুত্বপূৰ্ণ তথ্য ৰিপ্ৰডাকশ্যন কৰাটো দ্ৰুত আৰু সহজ হৈ পৰিছিল। গতিকে এয়া আছিল চেষ্টাৰ কাৰ্লছনৰ চমুটোকা। এতিয়া আছে বিল গেটছ। বিল গেটছ এজন সুপৰিচিত আমেৰিকান উদ্যোগী। দানবীৰ আৰু ব্যক্তিগত কম্পিউটাৰ উদ্যোগ বৈপ্লৱিক পৰিৱৰ্তন আনিব পৰা প্ৰযুক্তি কোম্পানীৰ মাইক্ৰ'ছফ্ট কৰ্ফ ৰেষ্টৰণৰ সহ প্ৰতিষ্ঠাপক। 1955 চনৰ 28 অক্টোবৰত ৱাশ্বিংটনৰ ছিয়াটলত জন্মগ্ৰহণ কৰাৰ গেটছে সৰুৰে পৰা কম্পিউটাৰ প্ৰগ্ৰেমিঙৰ প্ৰতি তীব্ৰ আগ্ৰহ প্ৰকাশ কৰিছিল। 1975 চনত তেওঁৰ হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ৰ পৰা বাদ দি শৈশৱৰ বন্ধু পল এলেনৰ সৈতে মাইক্ৰ'ছফ্ট আৰম্ভ কৰে। বিল গেটছৰ নেতৃত্বত মাইক্ৰ'ছফ্ট বিশ্বৰ অন্যতম বৃহৎ আৰু সফল ছফ্টৱেৰ কোম্পানী হিচাপে পৰিগণিত হয়। শেহতীয়া বছৰটোত গেটছে দানশীলতাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। তেওঁৰ ফাউণ্ডেশ্যনৰ জৰিয়তে যিয়ে বিশ্বৰ স্বাস্থ্য উন্নত আৰু দৰিদ্ৰতাৰ হ্ৰাসৰ বাবে কাম কৰে।
গতিকে এয়া আছিল চমু ঢুকা বিল গেটছৰ। এতিয়া আহোঁ উইলিয়াম শ্বেক্সপিয়াৰলৈ। উইলিয়াম শ্বেক্সপিয়াৰ এজন ইংৰাজ নাট্যকাৰ আৰু কবি আছিল যিয়ে 16 আৰু 17 শতিকাত জীয়াই আছিল। ইংৰাজীৰ ভাষাৰ অন্যতম শ্ৰেষ্ঠ লেখক হিচাপে তেওঁক বহলভাৱে গণ্য কৰা হয় আৰু ৰোমিঅ' আৰু জুলিয়েট, হেমলেট, মেকবেথ আদি নাটকৰ বাবে তেওঁ পৰিচিত। শ্বেক্সপিয়াৰৰ ৰচনাসমূহ প্ৰতিটো প্ৰধান ভাষালৈ অনুবাদ কৰা হৈছে আৰু আজিও সমগ্ৰ বিশ্বতে পৰিৱেশন কৰা হয়। ইংলেণ্ডৰ ষ্টেট ফৰ্ট আপন এভনত জন্ম আৰু ডাঙৰ দীঘল হোৱাৰ বাবে তেওঁক প্ৰায় ৱাৰ্ড অফ এভন বুলি কোৱা হয়। গতিকে এয়া আছিল চমু টোকা। তোমালোকে লিখি ল'লে হ'ব এইখিনি আৰু নিজৰ ভাষাৰে লিখিলেও হ'ব যিখিনি তোমালোকে জানা উইলিয়াম শ্বেক্সপিয়াৰৰ বিষয়ে। এতিয়া আহিছোঁ জুবিন গাৰ্গলৈ। জুবিন গাৰ্গ অসমৰ এগৰাকী জনপ্ৰিয় ভাৰতীয় গায়ক, সুৰকাৰ, অভিনেতা জুবিন গাৰ্গ। বিভিন্ন ভাষাত বহু হিট গীত মুকলি কৰাৰ লগতে সংগীত জগতত কৰা কামৰ বাবে কেইবাটাও বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। তেখেতে অসমৰ বিভিন্ন সামাজিক কাম কাজত অৱদান আগবঢ়াই আহিছে। জুবিন গাৰ্গক অসমৰ সাংস্কৃতিক আইকন হিচাপে বহলভাৱে গণ্য কৰা হয় আৰু ভাৰত আৰু বিদেশতো তেওঁ বৃহৎ অনুৰাগী অনুগ্ৰামী। গতিকে এয়া আছিল আমাৰ অসমৰ জনপ্ৰিয় গায়ক জুবিন গাৰ্গৰ কিছুমান চমু টোকা। তো তোমালোকে এনেধৰণে লিখিলেও হ'ব বা অন্য ধৰণে তোমালোকে যিখিনি জানা তেনেদৰে লিখিলেও কোনো প্ৰব্লেম নাই। এতিয়া আছে অংগৰাগ পাপন মহন্ত। পাপন নামেৰেও পৰিচিত অংগৰাগ পাপন মহন্ত ভাৰতৰ অসমৰ এগৰাকী জনপ্ৰিয় গায়ক আৰু সংগীত সুৰকাৰ। লোক, পপ, ইলেক্ট্ৰনিক আদি সংগীতৰ বিভিন্ন ধাৰাত তেওঁ অৱদান আগবঢ়াইছে। তেওঁৰ সংগীতৰ বাবে কেইবাটাও বঁটা লাভ কৰিছে, য'ত দি ষ্টৰী অৱ পৰখন ছবিৰ বাবে শ্ৰেষ্ঠ সংগীত পৰিচালনাৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা আৰু দি ষ্টৰী চো ফাৰৰ বাবে শ্ৰেষ্ঠ পপ এলবামৰ জিম্মা বঁটা। পাপন তেওঁৰ আত্মস্পৰ্শী কণ্ঠ আৰু সংগীতৰ অন্যান্য শৈলীৰ বাবে বহলভাৱে স্বীকৃতি লাভ কৰিছে। মৰমৰ ভাইটি ভণ্টীসকল, এইকেইটাই আছিল চমু টোকা। তোমালোকে নিজৰ ধৰণে যিখিনি জানা তোমালোকে তেনেদৰে লিখি দিবা, তোমালোকে নম্বৰ পাবা। মই ইয়াত যেনেধৰণে লিখা আছে তেনেদৰে হয়তো তোমালোকে বহুতে ভাল নাপাবও পাৰা। গতিকে লৈ নিজৰ ইচ্ছাই যিখিনি তোমালোকে জানা সেইদৰে তোমালোকে আনচাৰ লিখিবা। 9 নম্বৰ প্ৰশ্নত কৈছে সমাতক শব্দ লিখা। প্ৰভাত আছে কঠিন এলেহুৱা ডাঙৰ চেষ্টা লগৰীয়া লক্ষ্য নিৰৱচ্ছিন্ন হাবিয়াক সপোন। উত্তৰ হ'ব প্ৰভাত হ'লে পাতকাল, কঠিন হ'লে কঠোৰ, এলেহুৱা হ'লে অলখ, ডাঙৰ হ'লে দৰিয়া, চেষ্টা হ'লে প্ৰয়াস হ'ব, লগৰীয়া হ'লে লগ হ'ব, লক্ষ্য হ'লে উদ্দেশ্য হ'ব, নিৰৱচ্ছিন্ন হ'লে অবিৰত হ'ব, হাবিয়াক হ'লে আশংকা হ'ব, সপোন হ'লে দিবা স্বপ্ন হ'ব। গতিকে এয়া আছিল 9 নম্বৰ যিখিনি সমাত শব্দ আছে তাৰ উত্তৰ। আৰু তোমালোকে সেইখিনি অন্য লিখিব পৰা বেলেগ সমাত শব্দ। এতিয়া লিখিছে 10 নম্বৰ বিপৰীতাত্মক শব্দ লিখা। নতুন, ক্ষুদ্ৰ, সবল, কৰ্মহীন, এলেহুৱা, সহজ, সপোন, সুবিধা, আৰম্ভ, জন্ম, সমান। উত্তৰ নতুন হ'লে পুৰণা, ক্ষুদ্ৰ হ'লে বৃহৎ, সফল হ'লে বিফল, কৰ্মহীন হ'লে নিয়োজিত, এলেহুৱা হ'লে নিষ্কমা হ'ব, সহজ হ'লে টান হ'ব, সপোন হ'লে দিঠক হ'ব, সুবিধা হ'লে অসুবিধা হ'ব, আৰম্ভ হ'লে সমাপ্ত হ'ব, জন্ম হ'লে মৃত্যু হ'ব, সমান হ'লে অসমান হ'ব। তোমালোকে অন্য ধৰণে লিখিলেও হ'ব যিখিনি তোমালোকে জানা। 11 নম্বৰ লিখা আছে তুমি কথা বতৰা পাতোঁতে সাৱধান হ'বা, মনে পঢ়া শুনা কৰি আছে, গাড়ীত দুখন অগা পিছাকৈ গৈ আছে, ওপৰৰ বাক্যকেইটাৰ দৰে তলত দিয়া জুৰীয়া শব্দবোৰেৰে বাক্য সাজা। ইয়াত আছে ল'ৰা ছোৱালী, হাত ভৰি, খুৱাই বোৱাই, জীৱন জীৱিকা, পা পইচা। এতিয়া উত্তৰলৈ যাওঁ। ল'ৰা ছোৱালী হ'লে ল'ৰা ছোৱালীকেইটাই নতুন বন্ধু পাই মাকৰ কথা পাহৰি থাকিলে। আৰু এনেধৰণে তোমালোকে লিখিলেও হ'ব, এনেধৰণে ছেম টু ছেম নিলিখিলেও কোনো আপত্তি নাই। তাৰপাছত আছে হাত ভৰি। নিতৌ যিকোনো বস্তু খোৱাৰ আগতে হাত ভৰি ধুই ল'ব লাগে, খুৱাই বোৱাই। অৰুণৰ মাকে মোহনৰ মেকুৰীজনী খুৱাই বোৱাই ডাঙৰ দীঘল কৰিলে। তাৰপাছত আছে জীৱন জীৱিকা। কৃষকসকলে জীৱন জীৱিকাৰ বাবেই পশুধনৰ ওপৰত নিৰ্ভৰ কৰে। তাৰপাছত আছে পা পইচা। পা পইচা নথকাৰ বাবেই অংকুৰৰ ঘৰখনৰ কাম আধাতে বন্ধ কৰিব লগা হয়। গতিকে 11 নম্বৰখিনি ইয়াতে সমাপ্ত হৈছে। এতিয়া 12 নম্বৰ কৈছে ভাৱ সম্প্ৰসাৰণ কৰা। কতো কৈছে উদ্যোগী পুৰুষ সিংহৰ সমান, এলেহুৱা কাপুৰুষৰ সমান। খতো কৈছে যি মূলা বাঢ়ে তাৰ দুপাততে চিন। গতো কৈছে শুই থকা শিয়ালে হাত ধৰিব নোৱাৰে। এতিয়া আহোঁ উত্তৰখিনিলৈ। প্ৰথমতে আছে উদ্যোগী পুৰুষ সিংহৰ সমান, এলেহুৱা মানুহ কাপুৰুষৰ সমান। ইয়াৰ উত্তৰ হ'ব এজন উদ্যোগী মানুহ সিংহৰ সমান, এলেহুৱা মানুহ এজন কাপুৰুষৰ সমান। এই বক্তব্যটোৱে বুজাইছে যে এজন উদ্যোগী সিংহৰ দৰে শক্তি, সাহস আৰু সাহসৰ প্ৰতীক। সিংহবোৰ নিজৰ শক্তি, সাহস আৰু নিজৰ দলটোক নেতৃত্ব দিয়াৰ ক্ষমতাৰ বাবে জনাজাত।
একেদৰে এজন উদ্যোগীয়েও বিপদ গ্ৰহণ কৰি প্ৰত্যাহ্বানৰ সন্মুখীন হয় আৰু নিজৰ দলটোক সফলতাৰ দিশত আগবঢ়াই এই গুণসমূহ মূৰ্ত কৰি ৰাখে। আনহাতে এলেহুৱা মানুহক কাপুৰুষৰ লগত তুলনা কৰা হয়। এলাহৰ লগত প্ৰেৰণাৰ শক্তি আৰু উদ্যোগৰ অভাৱ জড়িত হৈ থাকে। কাপুৰুষৰ অৰ্থ হ'ল প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলৈ বা বিপদ ল'বলৈ সাহসৰ অভাৱ। গতিকে কোনো এলেহুৱা মানুহক যিকোনো ব্যৱস্থা গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰে আৰু সুযোগ গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰে। তেওঁক এনে এজন কাপুৰুষ হিচাপ চাব পাৰি যিয়ে নিজৰ ভয়ে সন্মুখীন হ'বলৈ আৰু নিজৰ লক্ষ্যত উপনীত হ'বলৈ সাহসৰ অভাৱ। মূলতৰ বক্তব্যটোৱে সফলতাৰ লাভৰ ক্ষেত্ৰত সাহস আৰু দৃঢ়তাৰ গুৰুত্বপূৰ্ণ আলোকপাত কৰিছে। ইয়াৰ পৰা অনুমান কৰিব পাৰি যে উদ্যোগীসকলে এই গুণসমূহ মূৰ্ত কৰি ৰাখে আৰু সেয়েহে তেওঁলোকৰ প্ৰচেষ্টাত সফল হোৱাৰ সম্ভাৱনা বেছি। আনহাতে এলেহুৱা মানুহৰ এই গুণসমূহৰ অভাৱ আৰু লক্ষ্য উপনীত হোৱাৰ সম্ভাৱনা কম। চৰিত আৰু জীৱনত সফলতাৰ সৈতে ওতপ্ৰোতভাৱে জড়িত এজন উদ্যোগী ব্যক্তিয়ে নিজৰ লক্ষ্যত উপনীত হোৱাৰ লগতে বাধা অতিক্ৰম কৰাৰ সম্ভাৱনা থাকে। আনহাতে এজন এলেহুৱা ব্যক্তিয়ে স্থবিৰ হৈ থকা আৰু সুযোগ হেৰাবলগীয়া হোৱাৰ সম্ভাৱনা থাকে। গতিকে প্ৰথমটো ভাৱ সম্ভাষণ ইয়াতে সমাপ্ত কৰা হৈছে। তাৰ পাছত এতিয়া আছে যি মূলা বাহে তাৰ দুপাততে চিন। কিন্তু তাৰ আগতে তোমালোকক কিছুমান কথা ক'ব বিচাৰিছোঁ। ইয়াত যিখিনি মই লিখিছোঁ তোমালোকে সেইখিনিৰ পৰা ভালদৰে বুজি লৈ পিনি নিজৰ বহীখনত লিখিবা, কাৰণ ইয়াত অলপ বেছি দীঘল হৈছে, তোমালোকে যাতে বুজি পোৱা তাৰ কাৰণে দীঘল দিয়া হৈছে। চ' এতিয়া খ নম্বৰ প্ৰশ্নটো চোৱা, যি মূলা বাহে তাৰ দুপাততে চিন। উত্তৰ হ'ব মূলা গছবোৰ প্ৰায় 15-20 দিন বীজ সিঁচাৰ পিছত ই দুপতীয়া হয় আৰু দুয়োখন পাততে ইহঁতৰ বৃদ্ধিৰ লক্ষণ দেখা যায়। কৃষকে সেই পাত চাই বুজিব পাৰে সেই মূলা ডাঙৰ হ'লে ভাল হ'বনে বেয়া হ'ব। ঠিক তেনেকৈ ল'ৰালি কালৰ আচাৰ আচৰণ চাই কোনো শিশু ডাঙৰ হ'লে কেনেকুৱা হ'ব সেয়া বুজিব পাৰি। আমিও ইতিহাসত পাওঁ যে যিসকল ব্যক্তিয়ে মানৱ সভ্যতালৈ মহৎ অৱদান আগবঢ়াইছে সেইসকল ব্যক্তি সৰুকালৰ পৰাই আচাৰ আচৰণ ভাল আছিল। গতিকে এয়া আছিল জিমুলা বাহে তাৰ দুপাততে চিনৰ অৰ্থটো। তাৰপাছত গৰু কৈছে যে শুই থকা শিয়ালে হাঁহ ধৰিব নোৱাৰে। উত্তৰ শিয়ালে হাঁহ খাবলৈ হ'লে হাঁহ চিকাৰ কৰিবলৈ হাঁহ গঁৰাললৈ যাবই লাগিব। যদি শুই থকা শিয়াল এটাই হাঁহ বা অন্য খাদ্য শুই থকা ঠাইলৈ নিজে গৈ শিয়ালৰ ভোজন হ'ব বুলি ৰৈ থাকে তেনেহ'লে হাঁহ বা অন্য খাদ্য কেতিয়াও নাযায় আৰু সেই শিয়াল চিকাৰ অবিহনে খাবলৈ নাপায় শুকাই খিনাই মৰি যাব। ঠিক তেনেদৰে এই কথা মানুহৰ ক্ষেত্ৰতো ক'ব পাৰি। কষ্ট নকৰাকৈ বিচৰা যিকোনো বস্তু কেতিয়াও হাতত আহি নিজে নপৰেহি। প্ৰয়োজনীয় যিকোনো বস্তু পাবলৈ হ'লে কষ্ট কৰিবই লাগিব। পঢ়া শুনা নকৰি আৰামত শুই থাকিলে ছাত্ৰই কেতিয়াও ভাল ফলাফল আশা কৰিব নোৱাৰে। ঠিক তেনেকৈ শিয়ালে খাবলৈ হ'লে কষ্ট কৰি ৰাতি অতি বিপদৰ মাজত গৃহস্থ ঘৰৰ পৰা হাঁহ কুকুৰা আদি ধৰি আনিব লাগিব। মানুহেও আশা কৰা যিকোনো বস্তু পাবলৈ হ'লে তাৰ কাৰণে প্ৰয়োজনীয় কষ্ট কৰিবই লাগিব। গতিকে এয়া আছিল ভাৱ সম্প্ৰসাৰণৰ অন্তিম। মৰমৰ ভাইটি ভনীসকল, এইখিনিতে তোমালোকক ক'ব বিচাৰিছোঁ ইয়াত যিখিনি প্ৰশ্ন তোমালোকক দিলোঁ, যিখিনি ভাৱ সম্প্ৰসাৰণ তোমালোকক দিলোঁ আনচাৰ, সেইখিনি তোমালোকে শ্বৰ্টকৈ লিখিবা। ইয়াত যিখিনি লিখা আছে ভালদৰে বুজি লৈ নিজৰ বহীত শ্বৰ্টকৈ তোমালোকে লিখিবা আৰু পৰীক্ষাটো শ্বৰ্টকৈ তোমালোকে লিখিবা। এতিয়া নেক্সট প্ৰশ্নখিনিলৈ চাওঁ। 13 নম্বৰ প্ৰশ্নটো কৈছে লিংগ পৰিৱৰ্তন কৰা। শিক্ষক, ছাৰ, ছাত্ৰ, পুৰুষ, বন্ধু। উত্তৰ শিক্ষক হ'লে শিক্ষয়িত্ৰী হ'ব, ছাৰ হ'লে মেম হ'ব, ছাত্ৰ হ'লে ছাত্ৰী হ'ব, পুৰুষ হ'লে স্ত্ৰী হ'ব, বন্ধু হ'লে বান্ধৱী হ'ব। গতিকে মৰমৰ ভাইটি ভণ্টিসকল, ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভাল লাগিল নিশ্চয় এটা লাইক কৰি চেনেলটি ছাবস্ক্রাইব কৰি ল'বলৈ নেপাহৰিবা। অসমবাসীলৈ মই মৰম যাচিলো, অসমৰে সন্তান হৈ ৰচনা ৰচিলো, মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম, হলো অসমীয়া আমি, জয় অসম।